বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যই মহামাৰী দুৰ্যোগৰ সময়ত জীৱনক তুচ্ছ কৰি সুচাৰুৰূপে কৰ্তব্য পালন কৰি থকা ৰাজ্যৰ বন বিভাগৰ কৰ্মচাৰীসকলক ধন্যবাদ জনায়। এই সময়ছোৱাত তেওঁলোকে বন্যপ্ৰাণীসকলক সুৰক্ষা দিয়াৰ বাবে যিদৰে কৰ্তব্য পালন কৰিছে তাক আদৰণি আৰু প্ৰশংসা কৰিছে মন্ত্ৰীগৰাকীয়ে। অন্যহাতে কেবিনেটৰ সিদ্ধান্ত মৰ্মে এতিয়াৰে পৰা ৰাজ্যৰ বজাৰত উপলব্ধ হ'ব আবকাৰী বিভাগে প্ৰস্তুত কৰা হেণ্ড চেনিটাইজাৰ। নিৰ্ধাৰিত মূল্যতকৈ কম মূল্যত জনতাক যোগান ধৰা হ'ব হেণ্ড চেনিটাইজাৰ। এই কথা প্ৰকাশ কৰিলে ৰাজ্যৰ আবকাৰী আৰু বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। আমাৰ ফৰেষ্ট বিভাগৰ যিসকল কৰ্মকৰ্তা বন্ধুৱে এই লকডাউন পিৰিয়ডত, আমি জানো যে আপোনালোকে বহুত কষ্ট কৰি নিজৰ বিভাগৰ কামখিনি আপোনালোকে চম্ভালি আছে আৰু ডিপাৰ্টমেণ্টখন ভালকৈ চলাৰ কাৰণে আপোনালোকে চেষ্টা কৰি আছে। মই অন্তৰৰ ফালৰ পৰা আপোনালোকক আদৰণি জনাইছোঁ, আপোনালোকক ধন্যবাদ জনাইছোঁ, কাৰণ এই বন্ধৰ পিৰিয়ডত আপোনালোকে বহুত দূৰ দূৰান্তত গৈ আপোনালোকে ডিউটি কৰি আছে। আৰু আমি জানো যে আজিৰ দিনত ৱাইল্ড লাইফ যিহেতু এটা এই বন্ধৰ কাৰণে আমাৰ বন্য প্ৰাণীসকল বহুতখিনি ওলাই আহিছে, তাৰো কাৰণ আছে। কাৰণটো এনেকুৱা যে আমাৰ পলিউশ্যন ফ্ৰী এনভাইৰমেণ্ট হৈছে, আমাৰ এয়াৰ পলিউশ্যন কমিছে, আমাৰ চাউণ্ড পলিউশ্যন কমিছে। সেইকাৰণে আমি দেখিছোঁ যে আমাৰ ৱাইল্ড লাইফবিলাক বহুতখিনি জংঘলৰ ফালৰ পৰা ওলাই আছে। সেইকাৰণে আপোনালোকে কষ্ট কৰি আছে। আমি এই গোটেইখিনি কষ্ট কৰাৰ কাৰণে আমি বিভাগীয় মন্ত্ৰী হিচাপে আপোনালোকক ধন্যবাদ জনাইছোঁ। আজিৰ যিটো কেবিনেট, এই কেবিনেটৰ ডিচিশ্যন লোৱা হৈছে যে হয় বিভিন্ন ধৰণৰ চেনিটাইজাৰ আছে, যি চেনিটাইজাৰ বহুত উচ্চ মূল্যত বিক্ৰী হয় আমাৰ অসমত। আমাৰ বিভাগে যি চেনিটাইজাৰ বনায়, আপোনালোকে জানে যে এই চেনিটাইজাৰ ক'ব পাৰোঁ একেবাৰে 100% পিয়'ৰ চেনিটাইজাৰ, ভাল চেনিটাইজাৰ। কিয় ভাল? যিটো এলকহল বেছ চেনিটাইজাৰ আৰু ৱৰ্ল্ড হেলথ অৰ্গেনাইজেশ্যনে যেনেকুৱা নিয়ম নীতি বান্ধি দিলে, গোটেইখিনি আমাৰ লেবৰেটৰীত পৰীক্ষা নিৰীক্ষা কৰি আমি এই আমাৰ এই হেণ্ড চেনিটাইজাৰটো আনিছোঁ। আৰু এই হেণ্ড চেনিটাইজাৰ যাতে খুব কম মূল্যত ৰাইজে ব্যৱহাৰ কৰিব পাৰে, তাৰ কাৰণে আজিও আমাৰ কেবিনেটে ডিচিশ্যন লৈছে যে হয় আমাৰ যিসকল ডিষ্টিলাৰী আজিৰ দিনত তেওঁলোকে বনাই আছে, ন প্ৰফিট কৰি, কোনো প্ৰফিট নকৰি তেওঁলোকে 160 টকা লিটাৰত বনাই আছে, সেইটো আমি যিসকল কৰ্মীয়ে কাম কৰি আছে কোভিড-19 ৰেগিষ্টাৰ তেওঁলোকক যোগান দিয়া আৰু ফ্ৰী অফ কষ্ট CSRৰ জৰিয়তে আমি কিছু যোগান দিছোঁ, আৰু কিছুমান আমি দি থাকিম, ঠিক যাতে আমাৰ কৰ্মীসকলে কোনো কাৰণেই যাতে অসুবিধা ফিল নকৰে এই চেনিটাইজাৰৰ কাৰণে। আৰু কেবিনেট এডিশ্যনটো হ'ল যে আমি মাৰ্কেটতো এভেইলেবল কৰাৰ কাৰণে আমাৰ অল ইণ্ডিয়া, আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে হেণ্ড চেনিটাইজাৰৰ কাৰণে এটা মূল্য নিৰ্ধাৰণ কৰি দিলে। এই চেণ্ট্ৰেল গভৰ্ণমেণ্টে নিৰ্ধাৰিত মূল্যত তেওঁলোকে হেণ্ড চেনিটাইজাৰ বনোৱাৰ প্ৰক্ৰিয়া চলাই ৰাখিব।